মঙ্গলবাৰে কলাইগাঁৱৰ কাৱাডাঙাত আয়োজিত এক শিক্ষা সজাগতা সভাত আয়োজক সমিতিৰ ওপৰত খুব উজাৰি নীতি শিক্ষা দিলে পদ্মশ্ৰী ডাক্তৰ ইলিয়াছ আলিয়ে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ শল্য চিকিৎসা বিভাগৰ প্ৰাক্তন অধ্যাপক তথা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ আপাতকালীন চিকিৎসা বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক পদ্মশ্ৰী ডাক্তৰ ইলিয়াছ আলেক যেন এক প্ৰকাৰ অপমানি কৰিছিল দৰং জিলাৰ কলাইগাঁও সমষ্টিৰ কাৱাডাঙাবাসীয়ে। Please give him a big round of applause. And we also honor him with a salam jati. ধৰ্মীয় সভা বুলি আমন্ত্ৰণ জনাই অন্য অনুষ্ঠান পতাৰ বাবে মঞ্চতেই কাৱাডাঙাৰ আয়োজক সমিতিক নীতি শিক্ষা দিলে পদ্মশ্ৰী ডাক্তৰ ইলিয়াছ আলিয়ে। যিয়ে মোক মাতিছিল মোক জলছা বুলি আছিল ৰাতি হয় মই জলছাৰ প্ৰিপাৰেশ্যন লৈ আছিলোঁ ইয়াত ডাঙৰ ডাঙৰ মানুহবোৰ থাকিব ভাল কথা আলোচনা কৰিম কিন্তু কেঁচুৱাবিলাকৰ আগত মই কি কথা ক'ম তেওঁলোকে গান শুনিবলৈ আহিছে তেওঁলোকৰতো ভুল নাই মোক মাতিব নালাগিছিল মোক আগতে ক'ব লাগিছিল ছাৰ আপুনি ইয়াত গান বাজানা হ'ব তালৈকে আহিব জানো মই নাহিলোহেঁতেন আৰু এটা কথা ক'ব বিচাৰিছোঁ এই কাৱাডাঙা অঞ্চলে যি উদ্যোগীসকল তেওঁলোকে মই এই ৰাইজৰ আগতে কওঁ তেওঁলোকে কিছুমান নিয়ম নীতি মানি চলা উচিত তেওঁলোকে নাজানে মই কোন তেওঁলোকে প্ৰটকল নাজানে প্ৰটকল নাজানাৰ কাৰণে তেওঁলোকে মোৰ আগত প্ৰবক্তা লিখি থৈছে প্ৰবক্তা শব্দৰে মোক মানুহৰ মাজত চিনাকি কৰি দিছে তেওঁলোকে সাধাৰণ জ্ঞানখিনি অভাৱ সেইকাৰণে মই কাৱা কৈছোঁ মানুহক ৰাইজক মই একো ক'ব খোজা নাই অন্তৰে যিবিলাক উদ্যুক্ত তেওঁলোকে অলপ ৰিচাৰ্চ কৰা উচিত অধ্যয়ন কৰা উচিত কাৰো ক'ৰবাত পাতাৰ আগতে তেওঁলোকে কৰা কৰিবলৈ ভৱিষ্যতে যদি এনেকুৱা নকৰে এক নম্বৰ কথা দুই নম্বৰ কথা এজন ইউ এছ টি এমৰ সহকাৰী অধ্যাপক এখন সাধাৰণ প্ৰাইভেট বিশ্ববিদ্যালয় সেইদিনা হৈছে মই জানো এইখনৰ গুৰি কৰোঁতে ময়ো হৈছিলোঁ আৰু তাৰে এজন মানুহক মোৰ সন্মুখত আগত দি থৈ দিছে য'ত চৰকাৰে আমাক যেতিয়া নিমন্ত্ৰণ কৰে তেতিয়া আমাৰ কাৰণে আসনখন মানে আগতে নাম লিখি থৈ দিয়ে অথচ তেওঁলোকে কি কৰিছে মোৰ নামটো পাছৰ ফালে দি থৈ দিছে এইখিনি জ্ঞানো তেওঁলোকৰ অভাৱ আৰু ইয়াতে যিজন মানুহে মোক চিনাকি কৰি দিব আহিছিল তেওঁক এছ'চিয়েট প্ৰফেচাৰ বুলি কৈছিল সেইকাৰণে এই অঞ্চলৰ ৰাইজক মানে বিশেষকৈ মেল মিটিং কৰা মানুহবিলাকক মই ক'ব বিচাৰিছোঁ মেল মিটিং কৰিবলৈ যাওঁতে তেওঁলোকে এইবিলাক যাক মাতিব সেই বিষয়ে তেওঁলোকে চৰ্চা উচিত আৰু অন্যথা তেওঁলোকে মানুহক এনেকৈ মাতিব নাপায় আৰু এনে কণ কণ ল'ৰা ছোৱালী থকা স্কুলত আমাক মাতিব নালাগে মই ইয়াতে কণ কণ ল'ৰা ছোৱালীৰ আগত কথা পাতিবলৈ অহা নাছিলোঁ ক'তো মই কোনো হেৰিত মই কণ কণ ল'ৰা ছোৱালীৰ আগত যাব কথা পতা নাই কাৰণ আমি মই বেলেগ ধৰণে প্ৰিপেয়াৰ কৰি আহিছিলোঁ কাৰণ তেওঁলোকে একো বুজি নাপাব মই কি ক'ম বুজি নোপোৱা কথাবোৰ কৈ দিলা মই কবিতাটিৰে আকৌ আৰম্ভ কৰিছোঁ অতিথিক যোগ্য সন্মান দিবলৈ আহ্বান জনোৱাৰ লগতে উক্ত সভাৰ আয়োজকসকলক সামান্য সাধাৰণ জ্ঞান গৱেষণা আৰু অধ্যয়ন কৰিবলৈ আহ্বান জনালে পদ্মশ্ৰী ডাক্তৰ আলিয়ে উল্লেখ্য যে পুৰুষৰ বৈধাকৰণ পদ্ধতি ব্যৱহাৰ কৰি জনবিস্ফোৰণ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সজাগতা সৃষ্টি কৰি সমাজলৈ অতুলনীয় বৰঙণি আগবঢ়াইছে পদ্মশ্ৰী ডাক্তৰ আলিয়ে বিশেষকৈ চৰ চাপৰিৰ মুছলমান সম্প্ৰদায়ৰ মাজত জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে ব্যাপক হাৰত পুৰুষ পন্থাকৰণৰ ব্যৱস্থা একক অভিযানেৰে ৰূপায়ণ কৰি বিৰল দৃষ্টান্ত দাঙি ধৰিছে জন্ম নিয়ন্ত্ৰণৰ দিশত আগবঢ়োৱা অৱদানৰ বাবে ভাৰত চৰকাৰে ডাক্তৰ আলিক 2019 চনত ভাৰতৰ চতুৰ্থ সৰ্বোচ্চ অসামৰিক সন্মান পদ্মশ্ৰী প্ৰদান কৰিছে নিউজ ডেস্ক ৰিপৰ্ট দ্য ষ্টাৰ্ণ ৱেভ